আজি আমি ডিসকাস কৰিম ক্লাস 10ৰ এডভান্স মেথছৰ 6 নম্বৰ চ্যাপ্টাৰৰ 2 নম্বৰ কোশ্চনটো। আমি আগৰ 1 নম্বৰ কোশ্চন কিটা কৰিছো, 2 নম্বৰ কোশ্চনটো দেখুৱা যে twice n = 2 to the power n into factorial n bracket 1 into 3 into 5 into dot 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 2n minus 1। ओके, এটো অলপ ইম্পৰ্টেন্ট কোশ্চন হয়, সো অলপ ভালকে চাবা। ইয়াতে আমি একো নকৰো, ফাৰ্ষ্টত লেফট হ্যান্ড সাইড লম आंसर। लेफ्ट हैंड साइड तो हमारा से फैक्टोरियल 2n। इते फैक्टोरियल 2n को যদি আমি ভাঙি দিও কেনে ভাঙিব পাৰিম? 2n 2n - 1 2n - 2 2n - 3 এনেকে কিমানক লগি যাব পাৰিম? 4 * 3 * 2 * 1। 1 ৰ তলত তো আমি যাব নোৱাৰিম। ओके, এইখিনি তো ক্লিয়ার। এতিয়া एतिया आमार जिखिनि निकि जुग्म माने 2n आरो 2n - 2 माने 2n এটা जुग्म সংখ্যা, তার পর যদি আমি এটা অযুগ্ম সংখ্যা বিয়োগ কৰি দিও হেতু এটা অযুগ্ম হৈ যাব। सेम 2n এটা जुग्म সংখ্যা, হেতুৰ পৰ যদি আমি जुग्म সংখ্যা এটা বিয়োগ কৰি দিও হেতু কিন্তু जुग्म সংখ্যাই থাকি যাব। সো আমি जुग्म সংখ্যা কিটা এক সাইডে কৰিম, অযুগ্ম সংখ্যা কিটা এক সাইডে কৰিম। এতিয়া 2n তো এটা जुग्म সংখ্যা নে অযুগ্ম সংখ্যা? নিশ্চয় जुग्म সংখ্যা। तार पिछर 2n minus 2 2n minus sorry 2n minus याते 3 आसे, 3 पिछर क्या आइबो 4 2n minus 3 2n और परा 2n एखिनि एटा जुग्म संख्या, जुग्म संख्यार परा जदि 3 टु गुसि जाय अजुग्म हो जाबो। एटुर पिছত आइबो 4 माने जुग्म संख्यार परा जदि 4 বিয়োগ কৰি দিও जुग्म संख्या থাকি যাব। এনেকে গৈ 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 কি আইবো 4 আৰু 2 থাকিব। एखिनि एक साइड लिखिलु आरो जिखिनि निकि अजुग्म माने 2n - 1 2n - 3 डॉट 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 3 1 3 ৰ আগত এটা 5 ও থাকিব পাৰে, তাৰ আগত এটা 7 ও থাকিব পাৰে, মানে অযুগ্মখিনি। এতিয়া 2 টু n ৰ লগত পূৰণ আছে, ঠিক তেনেকে ইয়াৰ পৰা এটা কি আমি 2 এটা উলিয়াই আনিব পাৰিম। एखिनि पर 2 एटा कमन लले 2 * n - 1 থাকি যাব। अगेन इटुर पर 2 एटा कमन आनिले 2n - 2 থাকিবो। এনেকে যাই যাই 4 टु 2 * 2 লিখিব পাৰিম আৰু লাষ্টৰ যে 2 আছে হেতু 1 * 2 লিখিব পাৰিম। 2 * 2 एखिनि जेनेके आसे एनेके राखिम 2n - 1 डॉट डॉट 5 * 3 * 1। এতিয়া এটু লাইন বহুত গুরুত্বপূর্ণ, কিয়নো 2 1 ৰ লগত পূৰণ আছে, 2 2 ৰ লগত পূৰণ আছে, এনেকে 2 3 ৰ লগত পূৰণ আছে, 2n - 2 ৰ লগত পূৰণ আছে, মাজত ডট ডট আছে মানে আহি আছে আহি আছে। 2 टू 3 ৰ লগত পূৰণ হ'ব, 4 ৰ লগত এনেকে ডট ডট হৈ হৈ 2 टू n ৰ লগত পূৰণ আছে, মানে 2 टू n বাৰ পূৰণ আছে। আমি যেতিয়া 2 2 বাৰ পূৰণ থাকে তেতিয়া আমি 2 স্কয়াৰ হিচাপে লিখিব পাৰো, 2 3 বাৰ পূৰণ থাকিলে 2 কিউব হিচাপে লিখিব পাৰো, 2 যদি n বাৰ পূৰণ থাকে 2 টু পাৱাৰ n হিচাপে আমি লিখিব পাৰিম। 2 টু পাৱাৰ n হিচাপে লিখিলে আমাৰ ইয়াতে থাকি যাব n * n - 1 n - 2 डॉट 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 ইয়াতে থাকি যাব 2 2 2 এটা গুছি যাব, ইয়াৰ পৰা 2 এটা গুছি যাব, থাকি যাব 2 * 1। এটো লাইন চিফ মানে আমি জাস্ট লাষ্টৰ খিনি পৰা ফাৰ্ষ্টৰ খিনি লিখিম, কাৰণ আমাৰ आंसरত তেনেকে আছে 1 * 3 * 5। তুমি পূৰণ জেনেকে কৰা आंसर সেমা আহিব, 4 * 5 পূৰণ কৰিলেও যিমান আহিব, 5 * 4 পূৰণ কৰিলেও সিমান আহিব। পূৰণৰ জগত এবিলাক উল্টা উল্টা হলো কোনো প্ৰবলেম নাই। আমি যেহেতু আমাৰ ৰাইট হ্যান্ড সাইডত 1 * 3 * 5 * ডট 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 2n - 3 তাৰ পিছত আহিব 2n - 1। এটো এটো দিয়া নাই, তুমি ভাবিছা যে এটো কৰ পৰা আহিল? ইয়াতে যেন ডট ডট আছে, ইয়াৰ মাজতে এটো আছে, হ্যাঁ এটো লিখিলেও কোনো কাটিব নোৱাৰে তোমাক। 2 টু দি পাৱাৰ n থাকি গ'ল। এতিয়া n * n - 1 * n - 2 * ডট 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 एकदम वानक लगे गई एखिनिक आम कि लिखिब पारिम फैक्टरियल हिसाब लिखिब पारिम जनेके 5 × 4 × 3 × 2 × 1 थाकिले आमी डायरेक्ट फैक्टरियल 5 हिसाब लिखिब पारिसो सिम्पल। सो जस्ट एखिनि एगेन लिखि दिम डट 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 तुमी जदि इच्छा करा ए टर्म तो लिखिब पारा तुमी जदि इच्छा करा निलिखिलेओ हबो कोनेओ तुमाक काटिब नोवारे राइट हैंड साइड एकदम इजी है किंतु बहुत इम्पोर्टेंट है। भिडिओ तो पोस्ट करी किने तुमी नोट कर लुआ जदि भाल लागिसे बुझि पाइसा एटा लाइक कर दिबा नेक्स्ट भिडिओत निश्चय लग पाम।